এনেকৈ দি দিছো গুড মৰ্নিং বন্ধু বান্ধৱী সকল যোৱাটো ভিডিঅ'ত দেখুৱাইছিলো আপোনালোকক ধুনীয়া হালধীয়া কাপোৰ এযোৰ হেহে কাপোৰযোৰ পিন্ধি মেলি মানে আজৰি হৈ ললো আৰু কাপোৰযোৰ বনাই মেলি ৰেডিও কৰিলো দেই তাৰ পিছত আজি বুলো হে যোৱাটো ভিডিঅ'ত কৈছিলো ধুনীয়া মডেল এজনী আনি আপোনালোকক দেখুৱাম তাৰ পিছত ধুনীয়া মডেল এজনী আনি গুটাব নোৱাৰিলো তাৰ পিছত নিজে পৰিধান কৰি আপোনালোকক বুলো কেনেকৈ কাপোৰযোৰ বনালো হে ভিডিঅ' থ্ৰুৱেদি দেখুৱাও তাৰ পিছত নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আশা কৰো চাই ভাল পাব আৰু হেকলৈকে চাব দেই তাৰ পিছত এয়া দেখিছে পাৰপিন চাৰপিন লগাই ললো সকলোখিনি কৰি মেলি এয়া আজৰি হৈ ললো ওচৰলৈ আনা তাৰপিছত ব্লাউজটো নিছিলালো কিয়নো মানে ব্লাউজ এই কাপোৰযোৰ মানে বিক্ৰী কৰি দিয়া হ'ব সেইবাবে আৰু যদি ভাল কাষ্টমাৰ পাওঁ লোৱা কাষ্টমাৰ ওলাব সেই বিক্ৰী কৰি দিম আৰু সেইবাবে ব্লাউজটো মানে নিছিলালো কাৰণ যিজনীয়ে কাপোৰযোৰ ল'ব ধৰ সেইগৰাকীয়ে ধৰক চবৰে মেজাৰমেণ্ট বডি মেজাৰমেণ্ট বেলেগ হয় সেইবাবে মই যি নেকি কাপোৰযোৰ ৰঙা ফুল দিছোঁ সেয়েহে ৰঙা ব্লাউজ পৰিধান কৰিছোঁ এনেকৈ দেখিছে তাৰপিছত দহিখিনি এয়া দেখিছে এয়া দহিখিনি অকণমান এয়া ওলমাই দিছোঁ কেনেকুৱা লাগিছে জনাব তাৰপিছত এয়া মাজে মাজে এটি এটি বুটা দি দিলোঁ বৰ বেছি হেভিকৈ বনোৱা নাই মানে সব ঠাইতে পিন্ধিব পাৰিব হকাম নিকাম বিয়া সবাহ বাৰ্থডে হওক বা ওচৰৰ বজাৰ চজাৰ কৰিবলৈ পৰিধান কৰিব পাৰিব আৰু তাৰপিছত এয়া দেখিবলৈ কেনেকুৱা দেখিছে জনাব আপোনালোকে কাপোৰযোৰ চাই নিশ্চয় ভাল পালে বৰ হেভিও নহয় বৰ পাতলো নহয় সকলো মানে অকেজনতে পিন্ধিব পাৰিব আৰু তাৰপিছত আৰু এযোৰ বনাই আছোঁ কেনেকুৱা বনাইছোঁ বোলো আপোনালোকক দেখুৱাও দেই এইয়া চাওক দেখিছে এনেকৈ দি দিছোঁ পাতল আকাখিনিলা একদম গৰমত পিন্ধিবলৈ একদম বহুতে আৰাম পাব কাপোৰ চাওক কিমান পাতল মানে একদম ছফ্ট মিহি এয়া দেখিয়ে গম পাইছে কাপোৰটো দেখিছে কেমেৰাত আৰু কি লুকুৱাম হয় নাই কওকচোন তাৰপিছত এয়া ফুল এনেকৈ দি দিছোঁ তাৰপিছত এয়া দেখিছে আগটোত চাদৰৰ আগটোত এয়া এনেকৈ এটা পাৰি দি দিছোঁ তাৰপিছত এয়া দেখিছে শেষত এয়া গল্ডেনৰ এনেকুৱা পাৰি দি দিছোঁ ছাইডত নাই দিয়া এযোৰ দিয়া নাই চাওঁচোন কেনেকুৱা লাগে বুলি তাৰপিছত এইটো আগতো এয়া এনেধৰণে বনালোঁ তাৰপিছত মাজৰখিনি খালীকৈ থৈছোঁ কি কৰোঁ চিন্তা কৰি বাৰু নেক্সট ভিডিঅ'ত জনাম তাৰপিছত সেয়েহে এতিয়া বনাই থকা যোৰ কেনেকুৱা লাগিলে ক'ব কেনেকুৱা পাইছে আৰু ডিজাইনটো তাৰপিছত আজি নেক্সট আৰু এযোৰ বনাম গ্ৰে কালাৰৰ দেখিছিলে 3টা পিচ আনিছিলোঁ সেইযোৰ তেতিয়া কেনেকুৱা ফুল দিওঁ তেনেহ'লে ভিডিঅ'টো চাই আশা কৰোঁ চাই ভাল পাইছে আৰু শেষলৈকে চাইছে বুলি মই আশা কৰিছোঁ নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগন্তুক আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবলৈ পাব তেনেহ'লে নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই